নমস্কার আপোনালোকে সাবলৈ আৰম্ভ কৰিছে দা স্পট অন আৰু ষ্টুডিঅ'ত মই জিতুল শইকীয়া দিব ওলাইছো। এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ অব্যাহত আছে, বদৰুদ্দিন আজমল আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাজৰ যি বাক বিতণ্ডা সেই বাক বিতণ্ডা বৰ্তমান সময়ও অব্যাহত আছে। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও মন্তব্য কৰিছিল বদৰুদ্দিন আজমলক প্ৰত্যুত্তৰ দিবলৈ গৈ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও মন্তব্য প্ৰদান কৰা পৰিলক্ষিত হৈছিল আৰু মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্যৰ পিছতে এতিয়া জাঙুৰ খাই উঠিছে এছাম লোক। আৰু আজি খাৰুপেটীয়াত এজন কৃষকে মন্তব্য কৰিছে যে মিয়াসকল কোনো ঈশ্বৰ বা আল্লাহ নহয়, মিয়াসকলে ৰ'দ বতাহ বৰষুণ নিয়ন্ত্ৰণ কৰিব নোৱাৰে। আনহাতে তেখেতে এটা কথা উল্লেখ কৰিছে যে অসমীয়া যুৱকসকল যদি খেতি কৰিবলৈ ওলাই আহে তেতিয়াহ'লে তেখেতসকলে গামোচা পিন্ধাই আদৰণি জনাব। আনহাতে তেখেতে উল্লেখ কৰিছে যে বহি বহি বৰ্তমান সময়ত মাক দেউতাকৰ ওপৰত খাই বহি বহি বৰ্তমান বহু অসমীয়া যুৱক এলেহুৱা হৈ পৰিছে। আৰু এনেধৰণৰ বহুকেইটা মন্তব্য খাৰুপেটীয়াৰ সেই কৃষকগৰাকীয়ে আগবঢ়াইছে। কি কি মন্তব্য দৰাচলতে আগবঢ়াইছে সেই সমগ্ৰ মন্তব্য দা স্পটনৰ দৰ্শকসকলক এই মুহূৰ্তত জনাবলৈ যত্ন কৰি আছোঁ। ফুল প্লেটৰ জৰিয়তে সেই কৃষকগৰাকীয়ে কি কি মন্তব্য দিছে এই মুহূৰ্তত জনাই আছোঁ। মিয়া কোনো ভগৱান আল্লাহ নহয়, তেখেতে মন্তব্য কৰিছে যে মিয়া কোনো ভগৱান বা আল্লাহ নহয় বুলি মন্তব্য কৰিছে। মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পাছতে প্ৰত্যুত্তৰ খাৰুপেটীয়াৰ কৃষক ব্যৱসায়ী, খাৰুপেটীয়াৰ এজন কৃষকে মন্তব্য কৰিছে মিয়াৰ হাতত ৰ'দ বৰষুণ দিব পৰা শক্তি নাথাকে বুলি তেখেতে মন্তব্য কৰিছে। আনহাতে তেখেতে কৈছে যে বতৰৰ বাবে পাচলিৰ দাম বৃদ্ধি হোৱাটো স্বাভাৱিক, যিহেতু মুখ্যমন্ত্ৰীয়ে কৈছিল যে মিয়াসকলৰ বাবে পাচলিৰ দাম বৃদ্ধি হৈছে। খেতি, শিক্ষা, খেতি বাতি আদি সকলোতে আগবাঢ়ি গৈছে মুছলমানসকল, সকলো ক্ষেত্ৰতে যেন মুছলমানসকল আগবাঢ়ি যোৱা পৰিলক্ষিত হৈছে। অসমীয়া আগুৱাই আহিলে আমিও ভাল পাওঁ বুলি এই মুহূৰ্তত খাৰুপেটীয়াৰ সেই কৃষকগৰাকীয়ে মন্তব্য কৰিছে। খেতি কৰিবলৈ অহা অসমীয়াক আমি গামোচা পিন্ধাম, তেখেতসকলে কৈছে যে যিসকল অসমীয়া যুৱক খেতি কৰিবলৈ যাব তেখেতসকলক গামোচা পিন্ধাব। বহি বহি খাই বহু অসমীয়া ল'ৰা এলেহুৱা হৈছে, বহু অসমীয়া ল'ৰা এলেহুৱা হৈছে বুলি এই মুহূৰ্তত মন্তব্য কৰিছে। আৰু মিয়া কোনো ভগৱান বা আল্লাহ নহয় বুলি কৈছে যিহেতুকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰ পৰা কিছুদিন পূৰ্বে বদৰুদ্দিন আজমলৰ যি মন্তব্য আছিল বদৰুদ্দিন আজমলৰ মন্তব্যৰ প্ৰত্যুত্তৰ দিবলৈ গৈ, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ গৈ তেখেতে উল্লেখ কৰিছিল যে অসমীয়া যুৱকসকল দৰাচলতে ওলাই আহিব লাগে, স্বনিৰ্ভৰশীলতাৰ জৰিয়তে তেখেতসকলে আত্মনিৰ্ভৰশীল হ'ব লাগে বুলি তেখেতে মন্তব্য কৰিছিল। আৰু তেখেতে এটা কথা স্পষ্টভাৱে উল্লেখ কৰিছিল যে গুৱাহাটীৰ যিসমূহ ফ্লাইঅভাৰ আছে সেই ফ্লাইঅভাৰসমূহৰ তলত থকা যিসমূহ পাচলি ব্যৱসায়, সেই পাচলি ব্যৱসায়সমূহৰ অধিকাংশই মিয়া বুলি উল্লেখ কৰিছে। আৰু যদি হিন্দু যুৱকসকলে পাচলি ব্যৱসায়ৰ জৰিয়তে আত্মনিৰ্ভৰশীল হ'ম বুলি ভাবিছে তেতিয়াহ'লে তেখেতে সম্পূৰ্ণৰূপে কথা দিছিল যে ফ্লাইঅভাৰৰ তলৰ সেই পাচলি ব্যৱসায়সমূহক তেখেতে উঠাই দিব, নিকা কৰিম বুলি মন্তব্য কৰিছিল। আৰু আনহাতে তেখেতে এটা মন্তব্য কৰিছিল যে মিয়া যিসকল ব্যৱসায় আছে, খেতিয়ক আছে, তেখেতসকলৰ বাবে দৰাচলতে বৰ্তমান সময়ত চব্জিৰ যি মূল্য, পাচলিৰ যি মূল্য, পাচলিৰ মূল্য বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে তাৰ মূল কাৰণ মিয়া কৃষকসকল বুলি উল্লেখ কৰিছিল। আৰু তাৰ প্ৰত্যুত্তৰ বৰ্তমান সময়ত খাৰুপেটীয়া এজন কৃষকে দিয়া পৰিলক্ষিত হৈছে। খাৰুপেটীয়া কৃষকজনে কেইবাটাও মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছিল। তেখেতে কৈছিল যে মিয়া কোনো ভগৱান বা আল্লাহ নহয় বুলি কৈছে। মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পাছতে প্ৰত্যুত্তৰ খাৰুপেটীয়াৰ কৃষক ব্যৱসায়, মিয়াৰ হাতত ৰ'দ বৰষুণ দিব পৰা শক্তি নাথাকে। তেখেতে উল্লেখ কৰিছে যে যিহেতুকে বিগত কিছুদিনৰ পৰা সমগ্ৰ ৰাজ্যতে মুষলধাৰ বৰষুণৰ সৃষ্টি হৈছিল, মুষলধাৰ বৰষুণৰ ফলত তেখেতসকলৰ যি খেতি আছিল সেই খেতি সম্পূৰ্ণৰূপে নষ্ট হৈ গৈছে। আৰু তাৰ ফলতে বৰ্তমান সময়ত তেখেতে যিখিনি প্ৰয়োজনীয় সামগ্ৰী, প্ৰয়োজনীয় যি সামগ্ৰী আছে সেই সামগ্ৰী তেখেতসকলে ৰপ্তানি কৰিব পৰা নাই। আৰু তাৰ বাবে বৰ্তমান সময়ত মূল্য বৃদ্ধি হৈছে বুলি কাৰণ দৰ্শাইছে সেই যুৱক কৃষকজনে। আৰু আনহাতে তেখেতে উল্লেখ কৰিছে যে বতৰৰ বাবে পাচলিৰ দাম বৃদ্ধি হোৱাটো স্বাভাৱিক কথা, তেখেতে উল্লেখ কৰিছে যিহেতুকে মুষলধাৰ বৰষুণৰ সৃষ্টি হৈছিল ৰাজ্যখনত, যিহেতুকে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা হাই এলাৰ্ট জাৰি কৰা হৈছিল আৰু বিভিন্ন সময়ত বানে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছিল সমগ্ৰ অসমত, আৰু তাৰ বাবে পাচলিৰ দাম বৃদ্ধি হোৱাটো তেনেই স্বাভাৱিক কথা বুলি মন্তব্য কৰিছে খাৰুপেটীয়াৰ সেই কৃষকজনে। আনহাতে তেখেতে এটা কথা স্পষ্টভাৱে উল্লেখ কৰিছে যে শিক্ষা, খেতি বাতি আদি সকলোতে আজি আগবাঢ়ি গৈছে মুছলমানসকল, যিহেতুকে বৰ্তমান প্ৰত্যক্ষ কৰিব পাৰে আপোনালোকে আজমল 30 যিসকল ছাত্ৰ ছাত্ৰী আছিল তেখেতসকলে সুনাম কঢ়িওৱা পৰিলক্ষিত হৈছিলে। কিন্তু বৰ্তমান সময়ত যেন কিছু ক্ষেত্ৰত থমকি যাবলগীয়া হৈছে অসমীয়া যুৱকসকল, আৰু তাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে যিসকল বিধায়ক আছে যদি বদৰুদ্দিন আজমলে পাৰিছে তেতিয়াহ'লে আমাৰ বিধায়কসকলে কিয় নোৱাৰিব।
দেখেনে মন্তব্য কৰিছিল প্ৰতিটো সমষ্টিয়ে সমষ্টিয়ে আজমলে যেনেকে সুপার 30 খুলিছে তেনেদৰে ঠিক বিধায়কসকলে সমষ্টিয়ে সমষ্টিয়ে সুপার 30 খুলিব লাগে বুলি মন্তব্য কৰিছে আৰু তেখেতে এটা কথা উল্লেখ কৰিছিল যে আজমলৰ যে সুপার 30 আছে আজমলৰ সুপার 30 যিসকল প্ৰফেসৰ আছে প্ৰফেসৰসকল কোনো খৰগৰ পৰা অনা নাই বুলি তেখেতে মন্তব্য কৰিছিল আৰু তাৰ পিছতে আজি যি খাৰুপেটিয়া কৃষকজন আছে খাৰুপেটিয়া কৃষকজনে মন্তব্য কৰা পৰিলক্ষিত হৈছে যে শিক্ষা খেতি বাতি আদি সকলোতে আগবাহি গৈছে মুসলমান সকল আৰু অসমীয়া আগুৱাই আহিলে আমিও ভাল পাওঁ বুলি তেখেতে মন্তব্য কৰিছে যদি অসমীয়া যুৱক সকল আগুৱাই যায় তেখেত সকলে ভাল পাম বুলি কৈছে আৰু আনহাতে তেখেতে উল্লেখ কৰিছে যে খেতি কৰিবলৈ অহা অসমীয়াক আমি গামোচা পিন্ধাম তেখেতে স্পষ্টভাৱে উল্লেখ কৰিছে যে যদি অসমীয়া যুৱক সকল খেতি কৰিবলৈ আগুৱাই আহে তেতিয়াহলে তেখেতসকলে তেখেতসকলক গামোচা পিন্ধাম বুলি মন্তব্য কৰিছে আৰু কৈছে যে বহি বহি খাই বহু অসমীয়া ল'ৰা এলেহুৱা হৈছে আৰু এইটো কথা এটা স্পষ্ট কথা তেখেতে কৈছে যে বহি বহি অসমীয়া ল'ৰা বহু এলেহুৱা হৈছে বৰ্তমান সময়ত এটা চাকৰিৰ বাবে যেন এতিয়া বৰ্তমান অসমীয়া যুৱকে হাবাথুৰি খোৱা পৰিলক্ষিত হৈছে তাৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে তেখেতসকল আত্মনিৰ্ভৰশীল হওক খেতিৰ জৰিয়তে আগুৱাই আহক যিহেতুকে 2 লাখকৈ টকাৰ নিবনুৱাসকলক 2 লাখকৈ টকাও প্ৰদান কৰাৰ তেখেতে কথা উল্লেখ কৰিছে জনসভাত উপস্থিত থাকি কেবিনেটত তেখেতে উল্লেখ কৰিছিল যে 2 লাখ টকাকৈ নিবনুৱাসকলক আত্মনিৰ্ভৰশীল হ'বলৈ প্ৰদান কৰিব গাহৰিৰ ফাৰ্ম লগতে ছাগলীৰ ফাৰ্ম খুলিবলৈ তেখেতে সুবিধা কৰি দিম বুলি মন্তব্য প্ৰদান কৰিছিল আৰু সেই সময়তে এতিয়া বৰ্তমান সময়ত এটা প্ৰশ্ন উত্থাপন হৈছে যে এটা চৰকাৰী চাকৰিৰ বাবে অসমীয়া যুৱকসকল কাৰ্যালয়ে দৌৰি ফুৰা পৰিলক্ষিত হৈছে কিন্তু তাৰ পৰিৱৰ্তে মিয়া যিসকল যুৱক আছে মিয়া যুৱকসকলে কৃষিৰ জৰিয়তে স্বাৱলম্বিতা অনা পৰিলক্ষিত হৈছে আৰু তাৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে কৃষিৰ জৰিয়তে স্বাৱলম্বিতা অৰ্জন কৰিবলৈ আগুৱাই আহক অসমীয়া যুৱকসকল আৰু আনহাতে কৈছে যে অসমীয়া ল'ৰাক খং উঠাবলৈ এই কথা কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছিল যে মিয়া বদৰুদ্দিন আজমলে যিটো মন্তব্য কৰিছিল মিয়া সন্দৰ্ভত অসমীয়া বুলি তেখেতে উল্লেখ কৰিছিল যে মিয়াক লৈ অসমখন বৰ্তমান চলি আছে বুলি তেখেতে মন্তব্য কৰিছিল আৰু তাৰপিছতে যি বদৰুদ্দিন আজমলৰ মন্তব্য আছিল বদৰুদ্দিন আজমলৰ মন্তব্যক প্ৰত্যাহ্বান স্বৰূপে ল'বলৈ দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে বদৰুদ্দিন আজমলে যিটো মন্তব্য প্ৰকাশ কৰিছে সেইটো তেখেতসকলে প্ৰত্যাহ্বান হিচাপে লওক আৰু অসমীয়া যুৱকসকল ওলাই আহক কৃষিৰ জৰিয়তে ন বিপ্লৱৰ সৃষ্টি কৰক কৃষিৰ জৰিয়তে ন বিপ্লৱৰ সৃষ্টি কৰি স্বাৱলম্বিতাৰ পথত আগুৱাই যাবলৈ আহ্বান জনাইছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰপিছতে আজি খাৰুপেটীয়াৰ এজন কৃষকে মন্তব্য কৰিলে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ল'ৰাক খং উঠাবলৈ যি অসমীয়া যুৱক আছে অসমীয়া যুৱকসকলক দৰাচলতে খং উঠাবলৈ এই মন্তব্য কৰিছে বুলি বৰ্তমান সময়ত তেখেতে মন্তব্য প্ৰদান কৰিছে আৰু বহু অসমীয়া ল'ৰাই মাক দেউতাকৰ ওপৰত বহি বহি খাইছে এই মুহূৰ্তত এটা কথা লক্ষণীয় হৈ পৰিছে যে প্ৰায় অসমীয়া যুৱকেই মাক দেউতাকৰ ওপৰত নিৰ্ভৰ কৰি চলি থকা পৰিলক্ষিত হৈছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৰ প্ৰতিও আহ্বান জনাইছে যে তেখেতসকলে নিজ স্বাৱলম্বিতাৰে কাম কৰি আত্মনিৰ্ভৰশীল হওক স্বনিয়োজনৰ পথত তেখেতসকল আগবাঢ়ক এই মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু আজি সেই কৃষকজনেও এটা কথা উল্লেখ কৰিলে যে বহু অসমীয়া ল'ৰাই বৰ্তমান সময়ত মাক দেউতাকৰ ওপৰত বহি বহি খাইছে এই মুহূৰ্তত জনাইছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ পিছতে জাঙুৰ খাই উঠিছে দৰাচলতে বহু কৃষক আৰু তাৰপিছতে এজন কৃষক খাৰুপেটীয়াৰ কৃষকজনে কেইবাটাও মন্তব্য কৰিছিল সেই মন্তব্য বৰ্তমান সময়ত দা স্পটনৰ দৰ্শকসকলক আমি জনাবলৈ যত্ন কৰি আছোঁ তেখেতে উল্লেখ কৰিছিল যে মিয়া কোনো ভগৱান বা আল্লাহ নহয় মুখ্যমন্ত্ৰীৰ প্ৰত্যুত্তৰ দিছে এতিয়া খাৰুপেটীয়াৰ কৃষক ব্যৱসায়ীয়ে মিয়াৰ হাতত ৰ'দ বৰষুণ দিব পৰা শক্তি নাথাকে বুলি কৈছে বতৰৰ বাবে পাচলিৰ দাম বৃদ্ধি হোৱাটো স্বাভাৱিক যিহেতুকে এটা কথা উল্লেখ কৰিছিল মিয়াৰ বাবে পাচলিৰ দাম বৃদ্ধি হৈছে বুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছিল আৰু তাৰপিছতে তেখেতে উল্লেখ কৰিছে যে মিয়াৰ হাতত ৰ'দ বৰষুণ দিব পৰা শক্তি নাথাকে আৰু বতৰৰ বাবে পাচলিৰ দাম বৃদ্ধি হৈছে সেই কথাও বৰ্তমান সময়ত মন্তব্য কৰিছে যিহেতুকে বানে জুৰুলা কৰিছিল সমগ্ৰ অসম মুষলধাৰ বৰষুণে সমগ্ৰ অসমবাসীক জুৰুলা কৰা পৰিলক্ষিত হৈছে তাৰপিছতে আজি খাৰুপেটীয়াৰ এইজন কৃষকে এনেধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে আনহাতে তেখেতে কৈছে যে শিক্ষা খেতি বাতি আদি সকলোতে আজি আগবাঢ়ি গৈছে মুছলমানসকল আৰু অসমীয়া আগুৱাই আহিলে আমিও ভাল পাওঁ বুলি মন্তব্য কৰিছে খাৰুপেটীয়াৰ কৃষকজনে আৰু লগতে কৈছে যে খেতি কৰিবলৈ অহা অসমীয়াক আমি গামোচা পিন্ধাম বহি বহি খাই বহু অসমীয়া ল'ৰা এলেহুৱা হৈছে।
আর অসমীয়া লড়াক খং উঠাবলৈ এই কথা কৈছে বুলি কৈছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আর এটা কথা উল্লেখ কৰিছে যে বহু অসমীয়া লড়াই মাক দেউতাকৰ ওপৰত এতিয়া বৰ্তমান সময়ত বহি বহি খোৱা পৰিলক্ষিত হৈছে।